নমস্কার, ব্লজম এক্সোটিকাৰ আন এটি ভিডিঅ'লৈ সমূহ দৰ্শকক স্বাগতম জনাইছোঁ। আজি ব্লজম এক্সোটিকাৰ এটা বিশেষ দিন, বিশেষ এইটো কাৰণে আজিৰ পৰা প্ৰায় দুবছৰৰ আগতে লকডাউনে টছ নছ কৰি যোৱা সমূহ প্ৰকৃতিপ্ৰেমীলৈ আমি অকণমান মনোৰঞ্জন আনিবৰ প্ৰয়াস কৰিছিলোঁ আৰু এটি ক্ষুদ্ৰ ইউটিউব চেনেল কৰিছিলোঁ ব্লজম এক্সোটিকা নামেৰে। আৰু এই চেনেলটোৰ আচলতে উদ্দেশ্য আছিল যে আমি পৃথিৱীৰ দৰবাৰলৈ ব্লজম এক্সোটিকাখন এটা নতুন ৰূপত ৰাইজৰ মাজলৈ আনিবলৈ আমি চেষ্টা কৰাৰ উদ্দেশ্যৰে এই ব্লজম এক্সোটিকা চেনেলটি কৰিছিলোঁ। আৰু আজি প্ৰায় দুবছৰৰ পিছত আমাৰ 550 ছাবস্ক্ৰাইবাৰৰ মৰম চেনেহ পাইছোঁ আৰু তাৰ কাৰণে ব্লজম এক্সোটিকা পৰিয়ালৰ হৈ মই তেখেতসকলৰ আগত চিৰকৃতজ্ঞ। আৰু এই সময়তে আমাৰ কিছু শুভাকাংক্ষীয়ে আমালৈ কিছুমান বাৰ্তা পঠিয়াইছে আৰু সেই বাৰ্তাসমূহ আপোনালোকৰ আগত উপস্থাপন কৰিবলৈ চেষ্টা কৰিছোঁ। আহকচোন চাওঁ তেখেতসকলৰ বাৰ্তাসমূহ। নমস্কাৰ, মই নীলানিতাই কৈ আছোঁ। সমূহ অসমবাসী ৰাইজকে এই ভিডিঅ'টোৰ জৰিয়তে আজি জনাবলৈ পাই বহুত বেছি সুখী হৈছোঁ যে আমাৰ ডিব্ৰুগড়তে এখন পাৰ্ক বুলি ক'ব পাৰি, এখন গাৰ্ডেন বুলি ক'ব পাৰি, এখন চাহ বাগিচা, খুব ধুনীয়া এটা পৰিৱেশ আৰু সকলোৱে তাতে ফেমিলি, আচলতে ফেমিলিৰ কাৰণে বহুত বেছি ধুনীয়া এটা ঠাই। আৰু সেই ঠাইখিনিলৈ ময়ো গৈছোঁ আৰু খুব ধুনীয়াকৈ সময় কটাইছোঁ। ঠাইখিনিৰ নাম হৈছে ব্লজম এক্সোটিকা। আপোনালোকে সকলোৱে গৈছেই চাগে। আৰু এই ভিডিঅ'টোৰ জৰিয়তে জনাওঁ যে সেই ব্লজম এক্সোটিকাৰে এটা ইউটিউব চেনেল আছে আৰু তেওঁলোকে ইউটিউব চেনেলটোৱে বহুত বেছি ছাকচেছ পাইছে এইটো ক্ষেত্ৰত আৰু বহুত ধুনীয়া ধুনীয়া ভিডিঅ'বোৰ আপলোড কৰি থাকে তেওঁলোকে। মই এই ভিডিঅ'টোৰ জৰিয়তে সেই ইউটিউব চেনেলটোলৈ বহুত বেছি শুভকামনা জনাইছোঁ আৰু সকলোকে অনুৰোধ কৰিছোঁ যে আপোনালোকে ইউটিউব চেনেলটো চাব আৰু বেল আইকনটো ক্লিক কৰি ছাবস্ক্ৰাইব কৰিব। খুব ধুনীয়া ধুনীয়া ভিডিঅ' তেওঁলোকে আপলোড কৰি থাকে, আপোনালোকে সঁহাৰি জনাব। আপোনালোকৰ সহযোগিতাই তেওঁলোকক আৰু ভাল ভাল ভিডিঅ' আপলোড কৰিবৰ কাৰণে অনুপ্ৰেৰণা যোগাব। ধন্যবাদ। নমস্কাৰ, খুব ভাল লাগিছে যে ব্লজম এক্সোটিকা ডিব্ৰুগড় তেখেতলোকৰ যি অফিচিয়েল ইউটিউব চেনেল, তেখেতলোকে খুব কম দিনৰ ভিতৰতে 500 ছাবস্ক্ৰাইবাৰ অতিক্ৰম কৰিবলৈ সক্ষম হ'ল। সেয়েহে টীম ব্লজম এক্সোটিকা ডিব্ৰুগড়লৈ মোৰ তৰফৰ পৰা অলেখ অভিনন্দন জ্ঞাপন কৰিছোঁ। লগতে বিশেষকৈ শ্ৰদ্ধাৰ ককাইদেউ দীপজ্যোতি ডাঙৰীয়াকো অশেষ অভিনন্দন জ্ঞাপন কৰিছোঁ। কামনা কৰিছোঁ যাতে এখেতলোকে এনেকৈয়ে হাজাৰ হাজাৰ ছাবস্ক্ৰাইবাৰ, লাখ লাখ ছাবস্ক্ৰাইবাৰ অতিক্ৰম কৰি যায় এনেকৈ। ধন্যবাদ। আজিৰ পৰা কেইদিনমান আগতে ব্লজম এক্সোটিকা নামৰ এই চেনেলটো খোলা হৈছিলে আৰু বৰ্তমান এতিয়া এই চেনেলটোত 500 ছাবস্ক্ৰাইবাৰ সম্পূৰ্ণ হৈ গ'ল, 500 ছাবস্ক্ৰাইবাৰ পাৰ হৈ গ'ল। খুব বেছি ভাল লাগিছে দীপদাই চেনেলটো খুলিছে আৰু খুব ধুনীয়াকৈ চেনেলটো চলা গৈ আছে, ভাল ভাল ভিডিঅ'সমূহ আগবঢ়াই গৈ আছে। আৰু আপোনালোকে এনেধৰণে মৰম চেনেলবোৰ দি যাওক যাতে আৰু আগলৈ সুন্দৰভাৱে চেনেলটো আগবাঢ়ি যায়। ব্লজম এক্সোটিকা চেনেলটো 500 ছাবস্ক্ৰাইবাৰ হৈ গ'ল, মই মানে আপোনাক বহুত বহুত মানে শুভকামনা জনাইছো। এনেকে চেনেলটো যেন আৰু উঠি মেলি যাওক, পুৰা মানে ধামাকা কৰক, মানে বহুত শুভকামনা জনাইছো। নমস্কাৰ, মই প্ৰণৱজ্যোতি চুতীয়াই জীৱনৰ ৰং ফেচবুক পেজ আৰু ইউটিউব চেনেলৰ পৰা পোনপ্ৰথমে দীপজ্যোতি চেতিয়া ককাইদেউৰ ব্লজম এক্সোটিকাৰ মানে ইউটিউব চেনেলৰ 500 ছাবস্ক্ৰাইবাৰ সম্পূৰ্ণ হ'ল আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। আৰু ডিব্ৰুগড় বুলিলে ব্লজম এক্সোটিকা, যিসকলে এতিয়ালৈকে ব্লজম এক্সোটিকালৈ অহা নাই, পৰিয়ালবৰ্গৰ লগত আহক, বন্ধুবৰ্গৰ লগত আহক, প্ৰেমিকৰ লগত আহক, প্ৰেমিকাৰ লগত আহক আৰু সেই সেউজীয়া সৌন্দৰ্যতা উপভোগ কৰি যাওক। মোৰ বিশ্বাস কেতিয়াও নিৰাশ নহয় আৰু ডিব্ৰুগড় বেষ্ট প্লেছ বুলি যদি মই ক'বলৈ যাওঁ কেৱল ব্লজম এক্সোটিকা। সদায় চকুৰে দেখা গছপাতটিও ছবিটিত ভাল হৈ পৰে, সদায় কাণেৰে শুনা সৰু কথাটিও গীত হ'লে প্ৰাণ টানি ধৰে। নমস্কাৰ, মোৰ নাম হেমন্ত নাথ। নজনাটো জনাৰ আৰু নেদেখাটো চোৱাৰ হেঁপাহেৰে আজি কিছুদিনৰ আগতে ডিব্ৰুগড় স্থিত ব্লজম এক্সোটিকালৈ গৈছিলোঁ আৰু তাত এজন প্ৰকৃতিপ্ৰেমীৰ সৈতে মোৰ পৰিচয় হয়। তেওঁ হ'ল দীপজ্যোতি চুতীয়া। ব্লজম এক্সোটিকা পৰিয়ালে আজি কিছুদিনৰ আগতে আপোনালোকৰ মাজলৈ লৈ আহিছিলে ব্লজম এক্সোটিকা নামৰ এটা ইউটিউব চেনেল, যিটো চেনেলে আজি 500 দৰ্শক পাবলৈ সক্ষম হৈছে। প্ৰথমতে তেওঁলোকক মোৰ আন্তৰিক অভিনন্দন আৰু শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ব্লজম এক্সোটিকাৰ মনোমোহা প্ৰাকৃতিক পৰিৱেশৰ মাজত ইউটিউব চেনেলটোৰ যোগেদি বিভিন্ন অনুষ্ঠান দেখুৱাই আছে আৰু সঁচাকৈ খুব উন্নত, খুব সাৱলীল আৰু খুব সুন্দৰ
অনুষ্ঠানবোৰে সকলো দৰ্শকৰ মন জয় কৰিবলৈ সক্ষম হৈছে। ব্লুজুম এক্সটিকাই যাতে এনেদৰে দীৰ্ঘকাল সময় দৰ্শকৰ মন জয় কৰিবলৈ সক্ষম হয় তাৰে কামনা কৰিম। আৰু যিসকল দৰ্শকে বৰ্তমান এই ভিডিঅ'টো চাই আছে সকলোকে অনুৰোধ জনাম যাতে ব্লুজুম এক্সটিকা নামৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু যিমান পাৰে সিমান শ্বেয়াৰ কৰক যাতে তেওঁলোকে আৰু নতুন নতুন ভিডিঅ' বনাবলৈ মনোবল পায়। ধন্যবাদ। 2020 চনৰ মে' মাহৰ 13 তাৰিখে আমি প্ৰথম আমাৰ ইউটিউব চেনেলত এটি ভিডিঅ' প্ৰস্তুত কৰিছিলোঁ, ভিডিঅ' ৰাইজৰ মাজলৈ আনিছিলোঁ আৰু এটি সুন্দৰ গীত গাইছিল আমাৰ ওচৰৰে আমাৰ মোৰ ভাই বন্ধু শ্ৰী নৱজ্যোতি মোহন আৰু পদুম বৰগোহাঁই। পদুম বৰগোহাঁই সুন্দৰকৈ মেণ্ডলিন বজাইছিল আৰু এই ভিডিঅ'টি সমূহ অসমবাসীলৈ সেই সময়ত যেন এটা মনোৰঞ্জনৰ যেন বাৰ্তা আনিছিল। আমি সেই ভিডিঅ'টিৰ যোগেৰে প্ৰায় 1.5 লাখ মানুহৰ আগত আমি মন জয় কৰিব পাৰিছিলোঁ। আৰু আপোনালোকক জনাওঁ যে আমি গধূলিকে এটি সৰু অনুষ্ঠান ৰাখিছোঁ আৰু সেই অনুষ্ঠানতনো আমিনো কি কৰিলোঁ, গধূলিকে আপোনালোকৰ আগত দেখুৱাম। আজি সবকে খাবলৈহে দিম, কিন্তু 1000 যেতিয়া ছাবস্ক্রাইবার হ'ব সবৰ মুখত কিন্তু এটা ডাঙৰ ডাঙৰ কেক খাবলৈ পাব দেই। সেইদিনাখন মই ভাত নেখাওঁ, সেইদিনটোলৈ মই অপেক্ষা কৰি আছোঁ যেতিয়া ডাঙৰ ডাঙৰ কেক পাম। সেইদিন যেতিয়া 1000 আমাৰ হৈ যাব ছাবস্ক্রাইবার আৰু আমি ডাঙৰ কেক খাবলৈ ৰখি থাকিম। পটককৈ খাই নিদিম, কাকীজনী আমাৰ বহুত পুৰণা কৰ্মী। আৰু এইখিনিতে আমাৰ গোটেই ব্লজম এক্সটিকাৰ পৰিয়ালটো আছে, সকলোৱে নিজৰ নিজৰ মনৰ কথা আপোনালোকৰ আগত ক'ব যে ব্লজম এক্সটিকাখন কেনেকুৱা লাগিছে বা ব্লজম এক্সটিকাৰ ইউটিউবৰ ছাবস্ক্ৰিপশ্যন বঢ়াৰ কাৰণে আমি কেনেকৈ
আগবাঢ়ি যাম আৰু সেইখিনিয়ে যে আমাক কেনেকৈ অনুপ্ৰেৰণা দিব সেই কথাখিনি আমাৰ ব্লজম এক্সটিকাৰ সকলো পৰিয়ালবৰ্গই অলপ অলপ আপোনালোকক চমুকৈ ক'ব। আজি বহুত ভাল লাগিছে যিহেতু ব্লজম এক্সটিকা ভিডিঅ'বিলাক সকলোৱে চাইছে আৰু খুব সোনকালে আমাৰ 500 ছাবস্ক্ৰাইবাৰ হৈ গ'ল আৰু আগলৈ এনেকৈ বহুত সোনকালে আমাৰ ছাবস্ক্ৰাইবাৰ বাঢ়ি বাঢ়ি গৈ থাকিব আৰু এনেকৈ আপোনালোকে যিখিনি মানুহে ছাবস্ক্ৰাইব কৰিছে তেওঁলোকে সদায় নতুন নতুন ভিডিঅ' পাই থাকিব আৰু যাতে ইয়ালৈ আহিবও পাৰে আপোনালোকে আৰু নিজেও ভিডিঅ' বনাব পাৰিব ইয়াত। আজি 500 ছাবস্ক্ৰাইব কৰাৰ কাৰণে বহুত আনন্দ হৈছে আপোনালোকে কৰাৰ কাৰণে আৰু আপোনালোকে ইমানখিনি মৰম দিয়াৰ কাৰণে আমি বহুত সুখী হৈছোঁ আনন্দিত হৈছোঁ আৰু ভৱিষ্যতে আৰু আমি কিছু ভিডিঅ' এনেকৈ আপোনালোকৰ আগত দিম আপোনালোকে চাব লাইক কৰিব ছাবস্ক্ৰাইব কৰিব ভাল লাগিছে আৰু সেইকাৰণে ভাল লাগিছে আৰু আৰু যেতিয়া যোনে চাই পোৱা নাই সিহঁতি কৰি দিব অকণমান ভিডিঅ'কেইটা চাই চাই আৰু তাৰ কাৰণ হৈছে আমি সেউজ পৰিৱেশৰ মাজত থাকো যে শেষত মই সকলো শুভাকাংক্ষীক অনুৰোধ কৰিছো যে আপোনালোকে আমাৰ ভিডিঅ'বোৰ চাই থাকক আৰু শ্বেয়াৰ কৰিব যাতে আমাৰ ইউটিউব চেনেলটো আগবাঢ়ি যায় আমাৰ ছাবস্ক্ৰাইবাৰ বেছটো যাতে বাঢ়ে আৰু অতি সোনকালে যাতে 1000 ছাবস্ক্ৰাইবাৰলৈ আমি 1000 ছাবস্ক্ৰাইবাৰ পাবলৈ সক্ষম হওঁ। খুব কম সময়তে যদি আপোনালোকে সেইখিনি আমাক সহায় কৰি দিয়ে আমি সদায় আপোনালোকৰ আগত কৃতজ্ঞ আছোঁ আৰু ব্লজম একজটিকালে আপোনালোক আহিব এই আমিনো কি কৰি আছোঁ এই প্ৰকৃতিৰ লগতনো আমি কি কি কৰি আছোঁ গছ গছনিনো কি হয় সেউজ পৰিৱেশনো কি হয় আপোনালোকে চাবহি আৰু উপভোগ কৰিব আৰু নিজৰ পৰিয়ালবৰ্গ নিজৰ বন্ধু সকলোকে ক'ব ধন্যবাদ।